অধম মানুহ বুলি কৈছে ভূপেন বৰাই লৰা অধম মানুহ তেখেতৰ মন্তব্য মই কেনেকুৱা না সবন নিজন যেনেকুৱা মানুহ মোৰ যিটো চেহেৰা আহিছে মই আইনাত উঠিলে কি দেখা যাব মোৰ চেহেৰাই দেখা যাব তেখেত নিজে লেতুৰা হ'ব এইকাৰণে আইনাত মোৰ চকুত যেতিয়া চায় সেই লেতুৰা লাগে আমি তেখেতক এডভাইস দিম বোলে আপুনি খুব ভাল কৰি চাফ চাফাই কৰি থাকক ডিটাৰজেন্ট ইস্তেমাল কৰক চাবোনে যদি কাম নহয় অন্য কোনো বস্তু ইস্তেমাল কৰক আৰু মনটো চাফ কৰক আচল চাফ মন মন চাফ নহ'লেতো এনেকৈ থাকিব অধম মানুহ বুলি কৈছে ভূপেন বৰাই লৰা অধম মানুহ তেখেতৰ মন্তব্য মই কেনেকুৱা না সবন নিজন যেনেকুৱা মানুহ মোৰ যিটো চেহেৰা আহিছে মই আইনাত উঠিলে কি দেখা যাব মোৰ চেহেৰাই দেখা যাব তেখেত নিজে লেতুৰা হ'ব এইকাৰণে আইনাত মোৰ চকুত যেতিয়া চায় সেই লেতুৰা লাগে আমি তেখেতক এডভাইস দিম বোলে আপুনি খুব ভাল কৰি চাফ চাফাই কৰি থাকক ডিটাৰজেন্ট ইস্তেমাল কৰক চাবোনে যদি কাম নহয় অন্য কোনো বস্তু ইস্তেমাল কৰক আৰু মনটো চাফ কৰক আচল চাফ মন মন চাফ নহ'লেতো এনেকৈ থাকিব অধম মানুহ বুলি কৈছে ভূপেন বৰাই লৰা অধম মানুহ তেখেতৰ মন্তব্য মই কেনেকুৱা না সবন নিজন যেনেকুৱা মানুহ মোৰ যিটো চেহেৰা আহিছে মই আইনাত উঠিলে কি দেখা যাব মোৰ চেহেৰাই দেখা যাব তেখেত নিজে লেতুৰা হ'ব এইকাৰণে আইনাত মোৰ চকুত যেতিয়া চায় সেই লেতুৰা লাগে আমি তেখেতক এডভাইস দিম বোলে আপুনি খুব ভাল কৰি চাফ চাফাই কৰি থাকক ডিটাৰজেন্ট ইস্তেমাল কৰক চাবোনে যদি কাম নহয় অন্য কোনো বস্তু ইস্তেমাল কৰক আৰু মনটো চাফ কৰক আচল চাফ মন মন চাফ নহ'লেতো এনেকৈ থাকিব অধম মানুহ বুলি কৈছে ভূপেন বৰাই লৰা অধম মানুহ তেখেতৰ মন্তব্য মই কেনেকুৱা না সবন নিজন যেনেকুৱা মানুহ মোৰ যিটো চেহেৰা আহিছে মই আইনাত উঠিলে কি দেখা যাব মোৰ চেহেৰাই দেখা যাব তেখেত নিজে লেতুৰা হ'ব এইকাৰণে আইনাত মোৰ চকুত যেতিয়া চায় সেই লেতুৰা লাগে আমি তেখেতক এডভাইস দিম বোলে আপুনি খুব ভাল কৰি চাফ চাফাই কৰি থাকক ডিটাৰজেন্ট ইস্তেমাল কৰক চাবোনে যদি কাম নহয় অন্য কোনো বস্তু ইস্তেমাল কৰক আৰু মনটো চাফ কৰক আচল চাফ মন মন চাফ নহ'লেতো এনেকৈ থাকিব অধম মানুহ বুলি কৈছে ভূপেন বৰাই লৰা অধম মানুহ তেখেতৰ মন্তব্য মই কেনেকুৱা না সবন নিজন যেনেকুৱা মানুহ মোৰ যিটো চেহেৰা আহিছে মই আইনাত উঠিলে কি দেখা যাব মোৰ চেহেৰাই দেখা যাব তেখেত নিজে লেতুৰা হ'ব এইকাৰণে আইনাত মোৰ চকুত যেতিয়া চায় সেই লেতুৰা লাগে আমি তেখেতক এডভাইস দিম বোলে আপুনি খুব ভাল কৰি চাফ চাফাই কৰি থাকক ডিটাৰজেন্ট ইস্তেমাল কৰক চাবোনে যদি কাম নহয় অন্য কোনো বস্তু ইস্তেমাল কৰক আৰু মনটো চাফ কৰক আচল চাফ মন মন চাফ নহ'লেতো এনেকৈ থাকিব